এই প্ৰশ্ন একাংশ মহানাগৰিকক নকৰিব। প্ৰশ্ন, বিশ্বকৰ্মাৰ পূজাৰ দিনটোত একাংশ মহানাগৰিকে কি খালে? উত্তৰ, দিনটো খিচিৰি, গোটেই ৰাতি মদ। হয়, একাংশ মহানাগৰিকে বিশ্বকৰ্মা পূজাৰ নিশা ৰাতি ডিনাৰ নকৰিলেই। পুৱা বিশ্বকৰ্মা পূজাৰ প্ৰসাদ, দুপৰীয়া খিচিৰি, তাৰ পাছত আবেলি আকৌ মদ, আৰু মদ খাই খাই ভোক নুগুচা ৰাতি আকৌ মদ। মুঠতে আবেলিৰ পৰা গোটেই নিশা কেৱল মদ আৰু মদ। চৰকাৰৰ উদং ভঁৰাল টনকিয়াল কৰি মহানগৰত বিশ্বকৰ্মা পূজাৰ দিনা বিক্ৰী হ'ল 8,34,00,000 টকাৰ সুৰা, য'ৰ পৰা আবকাৰী বিভাগে ৰাজহ সংগ্ৰহ কৰিছে 3,34,00,000 টকা। ইফালে 2022 বৰ্ষৰ যদি হিচাপ চোৱা যায় তেন্তে বিগত বৰ্ষত সুৰা বিক্ৰী হৈছিল 6,20,00,000 টকা। 2021 চনত মহানগৰত মুঠ সুৰা বিক্ৰী হৈছিল 3,70,00,000 টকা। কিন্তু 2023 বৰ্ষত আকৌ মুঠ বিক্ৰী বাদেই দিলোঁ। কেৱল মহানগৰৰ পৰা আবকাৰী বিভাগে সুৰাৰ টেক্স কালেকশ্যন কৰিছে 3,34,00,000 টকা। ইফালে এই বৰ্ষৰ অসমৰ মুঠ সুৰাৰ বিক্ৰীৰ হিচাপ যদি চোৱা যায় তেন্তে সমগ্ৰ অসমত বিশ্বকৰ্মা পূজাৰ দিনটোত সুৰা বিক্ৰী হৈছে 15,50,00,000 টকা। গুৱাহাটী মহানগৰ আৰু এতিয়া সেই গুৱাহাটী মহানগৰ হৈ থকা নাই। এই গতিয়ে যদি মহানগৰৰ উন্নতি হ'বলৈ হয় তেন্তে অসমত এটা বছৰৰ বিশ্বকৰ্মা পূজা, দুৰ্গা পূজা, দীপাৱলী, মাঘ বিহু আদিৰ উৎসৱত উপাৰ্জন হোৱা সুৰাৰ বিক্ৰীৰ ধনেৰে অসমে অকলে চন্দ্ৰৰ বুকুলৈ প্ৰেৰণ কৰিব পাৰিব চন্দ্ৰযান 4। মহানগৰৰ পৰা কংকন ডেকাৰ ৰিপৰ্ট, এনবি নিউজ। এই প্ৰশ্ন একাংশ মহানাগৰিকক নকৰিব। প্ৰশ্ন, বিশ্বকৰ্মাৰ পূজাৰ দিনটোত একাংশ মহানাগৰিকে কি খালে? উত্তৰ, দিনটো খিচিৰি, গোটেই ৰাতি মদ। হয়, একাংশ মহানাগৰিকে বিশ্বকৰ্মা পূজাৰ নিশা ৰাতি ডিনাৰ নকৰিলেই। পুৱা বিশ্বকৰ্মা পূজাৰ প্ৰসাদ, দুপৰীয়া খিচিৰি, তাৰ পাছত আবেলি আকৌ মদ, আৰু মদ খাই খাই ভোক নুগুচা ৰাতি আকৌ মদ। মুঠতে আবেলিৰ পৰা গোটেই নিশা কেৱল মদ আৰু মদ। চৰকাৰৰ উদং ভঁৰাল টনকিয়াল কৰি মহানগৰত বিশ্বকৰ্মা পূজাৰ দিনা বিক্ৰী হ'ল 8,34,00,000 টকাৰ সুৰা, য'ৰ পৰা আবকাৰী বিভাগে ৰাজহ সংগ্ৰহ কৰিছে 3,34,00,000 টকা। ইফালে 2022 বৰ্ষৰ যদি হিচাপ চোৱা যায় তেন্তে বিগত বৰ্ষত সুৰা বিক্ৰী হৈছিল 6,20,00,000 টকা। 2021 চনত মহানগৰত মুঠ সুৰা বিক্ৰী হৈছিল 3,70,00,000 টকা। কিন্তু 2023 বৰ্ষত আকৌ মুঠ বিক্ৰী বাদেই দিলোঁ। কেৱল মহানগৰৰ পৰা আবকাৰী বিভাগে সুৰাৰ টেক্স কালেকশ্যন কৰিছে 3,34,00,000 টকা। ইফালে এই বৰ্ষৰ অসমৰ মুঠ সুৰাৰ বিক্ৰীৰ হিচাপ যদি চোৱা যায় তেন্তে সমগ্ৰ অসমত বিশ্বকৰ্মা পূজাৰ দিনটোত সুৰা বিক্ৰী হৈছে 15,50,00,000 টকা। গুৱাহাটী মহানগৰ আৰু এতিয়া সেই গুৱাহাটী মহানগৰ হৈ থকা নাই। এই গতিয়ে যদি মহানগৰৰ উন্নতি হ'বলৈ হয় তেন্তে অসমত এটা বছৰৰ বিশ্বকৰ্মা পূজা, দুৰ্গা পূজা, দীপাৱলী, মাঘ বিহু আদিৰ উৎসৱত উপাৰ্জন হোৱা সুৰাৰ বিক্ৰীৰ ধনেৰে অসমে অকলে চন্দ্ৰৰ বুকুলৈ প্ৰেৰণ কৰিব পাৰিব চন্দ্ৰযান 4। মহানগৰৰ পৰা কংকন ডেকাৰ ৰিপৰ্ট, এনবি নিউজ। সহজ সরল ভাষাত নবভারতর কথা।